কবিতার শিরোনাম কবি কণ্ঠ। কবিতার কবি অবনী চক্ৰৱৰ্তী। তোমাৰ মজিয়াত তুমি থাকিব পাৰিবানে? কথা ক'ব পাৰিবানে? তুমি থাকিব পাৰিবানে? প্ৰতিটো নজন্ম শিশুকে বেছি তুমি কেনেকৈ টেলিভিছনৰ ৰঙীন নিচাত মাতাল খোৱা? মইতো বিচাৰো গ্ৰহান্তৰৰ বতৰা, পৃথিৱীখন কৰিব খোজো হাতৰ তলুৱা, গ্ৰহবোৰ মৰমৰ জৰিৰে বান্ধি উমলিব খোজো। তাৰ আগতে লাগে মোক পিয়াহৰ পানী, ভোকৰ ভাত, ৰাতিৰ আশ্ৰয় আৰু উশাহৰ অম্লজান। দুবাহুৰে সপোন সাৱটি নিদ্ৰাৰ কোলাত ময়ো টোপনি যাব লাগিছিল, কিন্তু হেতলিত শৰীৰ ধুৱাই ওলাই আহো অকলে অকলে আৰু যুদ্ধ কৰোঁ নিজৰ জগতে। যেতিয়া বহুজাতিক নিগমৰ নলী এদি নিৰ্গত হোৱা দেখা বাষ্প উদ্গিৰণত ভোপাল হয় ভয়ংকৰ হিৰোশ্বিমা। কলৈ থাপলি মেলিবা? ক'ত গঢ়িবা তোমাৰ সপোন? ওমলাবা এমাহিমা? দক্ষিণ প্ৰশান্তত চলাই আণৱিক বিস্ফোৰণৰ পৰীক্ষা, চুবুৰীয়াই আধুনিক অস্ত্ৰ কিনাৰ আয়োজন দেখি তুমিও তোমাৰ এটা অস্ত্ৰাগাৰ সাজা। বিৰোধতে বাঘ নখ পিন্ধি মই কেনেকৈ ফুৰো? ৰিগেলৰ মাতে যেন আণৱিক দাঁতে সপোনত অট্টহাসি মাৰে। কণ্ঠ বুলিলে স্বাধীনতা, ভৰি বুলিলে পথৰ নক্সা অঁকা, চকু বুলিলে প্ৰত্যক্ষ কৰা সমস্ত পৃথিৱী। আমি গৰাকষা মাজুলীতে সপোন দেখো ভাতৰ কাঁহীৰ বাবে, মুখৰ মাতৰ বাবে, এটুকুৰা মজিয়াৰ বাবে ইজনে সিজনৰ নেলু টিপি মৰো। বাৰে বাৰে মোৰ চকু দুটি হেৰুৱাও, বাৰে বাৰে আঁঠুৰ ঘিলা উলিয়াই নিয়ে আৰু বিচাৰি আনো। বাৰে বাৰে নিহত হওঁ আৰু উঠি আহো ইতিহাসৰ চকু দুটা লৈ। এতিয়াও অৱশ্যে মোৰ কোনো জান নাই, যলৈকে মন যায় যাবলৈ পাছপোৰ্ট নাই। মোৰ দেশে মোক দিব পাৰে, তথাপি সাগৰো আহি ভৰি চুই এৰি দিয়ে বাট। আশাৰ অন্তৰীপেদি দেখো পাৰ হৈ নিতৌ ৮৫খন সম্পদৰ জাহাজ। সিহঁতে কেৱল লুটি নিয়ে মেংগানিজ, প্লেটিনাম, সোণ, বগা তেল শোধনৰ ধাতু। লেনিহাম জিভা মেলি চাহাৰাগিৰি খাই ইথিওপিয়া। আকালৰ ভয়ংকৰ পেটত জ্বলে পঁচাশীৰ ১০ নিযুত শিশু। তালৈ ৰাস্তা নোসোমাই, খাদ্যৰ সৰবৰাহ নহয়, ৰঙৰ পাৰ্থক্য আছে বাবে। শান্তিৰ নবেল বঁটা খাবতে তুমি পাৰিবানে মাতৃ? এনাৰ্জি বিস্কুট যাচি সেইবোৰ শিশুক নিচুকাব? মৰমৰ পোহৰৰ জুইৰে কেৱল তুমি পাৰিবানে জ্বলাব আফ্ৰিকা? অগণিত হৃৎপিণ্ড, অগণিত চকু, কাণ, ভৰি, মগজুৰ চেতেকে পৰা কণা মই যে বুটলি ফুৰো। বেলিৰ দৰে পৃথিৱীৰ আলিংগনৰ মেলি দিয়া হাত দেখি বাৰে বাৰে চুম্বন কৰো। মই যে মানুহ, অমৃতৰ সন্তান। পৃথিৱীৰ সকলো নজন্মা কবিৰ আয়ুৰে মই আয়ুষ্মান। ১৫ বছৰ বয়সৰ যি কবিয়ে কটাই আহিল নৰকতে কটা শত ঋতু, মোৰ আছে তাৰো অভিজ্ঞতা। নিৰ্মম হাতেৰে ভাঙি আণৱিক দাঁত মই পাতিব পাৰো ফুলৰ উদ্যান। তেতিয়াইতো মোৰ কণ্ঠ উদ্ভাসিত হৈ নিৰ্গাৰ প্ৰেম স্পৰ্শ কৰো লুৰকাৰী সেউজীয়া নাজিমৰ পোহৰৰ পৃথিৱীত অভিষিক্ত হওঁ। মায়া কবস্কিৰ সাজত মেঘৰ কাচনেৰে ফুৰো সেই অমল বাটেৰে আৰু কওঁ আকাশত তৰাবোৰ এনেই নজ্বলে, মই আছো কণ্ঠত তোমাৰ হৃদয়, মই মচিত কৰো। ধন্যবাদ।